হয় চৰাইদেউ জিলাত সংঘটিত হৈছে বৃহৎ চাউল কেলেংকাৰী ধান ক্ৰয় কেন্দ্ৰৰ পৰা চৰকাৰী ধান লৈ চাউল এফ চি আইক নিদিলে ৰয়েল আহাৰ নামৰ যি ইণ্ডাষ্ট্ৰীয়ে আৰু ৰয়েল আহাৰ নামৰ এই ইণ্ডাষ্ট্ৰীৰ বৰ্তমান স্বত্বাধিকাৰী পলাতক অৱস্থাত ইতিমধ্যে ৰয়েল আহাৰ এই ইণ্ডাষ্ট্ৰীৰ যি স্বত্বাধিকাৰী অজিত কুমাৰ দে আৰু তেখেতৰ পুত্ৰ পলাতকো পলাতক হৈ আছে অৰ্থাৎ আত্মগোপন কৰি আছে ইতিমধ্যে মৰাণহাট আৰক্ষী থানাত বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা এজাহাৰ দাখিল কৰিছে ইয়াৰ পিছতে পলাতক অৱস্থাত আছে এই স্বত্বাধিকাৰী অজিত কুমাৰ দে আৰু তেখেতৰ পৰিয়াল আমি কথা পাতিম ইয়াৰ স্থানীয় লোক আছে কিন্তু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে প্ৰায় বিয়াল্লিছ লাখ টকাৰ এক বৃহৎ কেলেংকাৰী সংঘটিত হৈছে এই চৰাইদেউ জিলাত আৰু এয়া হৈছে মৰাণৰ যি বাসগৃহ যি অজিত কুমাৰ দেৰ যি বাসগৃহ এই বাসগৃহত এনেধৰণে এতিয়া বাসগৃহত মাত্ৰ চোৱা চিতা কৰা মানুহ আছে কিন্তু পৰিয়ালবৰ্গ অৰ্থাৎ বাসগৃহৰ গৰাকী নাই আৰু ইতিমধ্যে আৰক্ষীয়ে মৰাণহাট আৰক্ষীয়ে তদন্ত অভিযান অব্যাহত ৰাখিছে আৰু ইতিমধ্যে যি পলাতক হৈ আছে অজিত কুমাৰ দে তেখেতক বিচাৰি জাল পেলাইছে বুলি ক'ব লাগিব আৰু স্থানীয় লোক আছে কেনেধৰণে জানে আচলতে গোটেই সমগ্ৰ ঘটনাটো কেনেকৈ আপোনালোকে জানে মই যিমানটো জানো আৰু প্ৰথম কথা হ'ল অজিত দেখৰত আমাৰ ঘৰুৱা এটা ৰিলেশ্যন নাই মানে হাফ নেউলৰ ই এটা আছে আৰু গতিকে তাৰ লগত মোৰ কোনো সম্পৰ্ক নাই আমাৰ ফেমিলিৰ লগতো নাই সেই গতিকে কি হৈছে মই ঠিক ইনকুৱাৰী কৰাও নাই ইয়াৰ যিবোৰ পাৰাৰ মানুহ পাৰাৰ মানুহখিনি প্ৰত্যেকে কৈছে যে অজিত দে মিচিং মিচিং ক'ত গৈছে কিছুমানে কয় তেখেতৰ ট্ৰিটমেণ্টৰ কাৰণে কেনাই গৈছে কিছুমানে কৈছে নাই সি ক'ত বা গৈছে তেনেধৰণে বিতংভাৱে কোনো ক'ব পৰা নাই মেক্সিমামে কৈছে তেখেত মেডি চেন্নাইলৈ গৈছে মানে শাৰীৰিলিক ইটো ভাল নহয় তাৰ গতিকে সেইখিনিলৈ গৈছে কিন্তু কিছুদিন আগত আকৌ মই ইয়াৰ পৰা মানুহখিনি যেতিয়া পাওঁ অকল চকন দা এই ইয়াততো পুলিচ আহিছে এক গাড়ী পুলিচ আহিছে কি কাৰণে কৈছ নাই বোলে অজিত দেৱক খুজিবলৈ আহিছে মই ঘটনাটো কি নাই বোলে ক'ব নোৱাৰোঁ মানে কোনেও ক'ব নোৱাৰে অজিত দে ইয়াৰ পৰা কেলে মিচিং হৈছে ভাড়া পাতি এইট নাইন ডেইজ যেতিয়া পুলিচ আজিৰ বোধ তিনিদিন হৈছে অহা কিন্তু তেখেতসকলেও কি কৰিলে মই নাছিলোঁ মই দেখাও নাই পিছে এইটো কিন্তু বৰ্তমান যেতিয়া এনেকৈ পুলিচ আহিছে ই আহিছে সোধ পোছ হৈছে তেতিয়া সেইখিনি হৈছে হয় এনেধৰণে এতিয়া ক'ব লাগিব আৰক্ষীৰ তদন্ত অব্যাহ অভিযান অব্যাহত ৰাখিছে আৰু ইতিমধ্যে তেখেতক আজি পৰিয়ালবৰ্গক বিচাৰি পোৱা নাই আৰু ক'ব লাগিব যে এক বৃহৎ কেলেংকাৰী সংঘটিত হৈছে চৰাইদেউ জিলাত